আৰু মই ইয়াতে এটা ৱেলসন ভাইক এটা প্ৰশ্ন কৰিছিলো, মানে তুমি হেৰি ক'ত কোৱা, মেঘালয় বৰ্ডাৰ ন? মেঘালয় বৰ্ডাৰ তেওঁ কিবা কাম কৰি আছে, মই মানে তেওঁক সুধিছোঁ যে মানে তেওঁলোকৰ যিহেতু ফেচ কাটিংটো প্ৰায় একেই হয়, যিহেতু বড়োৱে হওক বা কাৰ্বি হওক, মানে যিখিনি ট্ৰাইবেল কাষ্টৰ হয়, মোক সদায় এটা প্ৰশ্ন সদায় মোৰ খেলি মেলি লাগি থাকে যে তেওঁলোকে এজনে যদি কাৰ্বি মানুহ এজন খাচী মানুহৰ মাজত যায় চিনি পাব নেকি? তেওঁ সুধিলোঁ, কৈছে চিনি পাই যায়, অলপ হ'লেও ডিফাৰেঞ্চ থাকে, মানে আমি হয়তো চিনি নাপাব পাৰোঁ আমাৰ, কিন্তু মানে তেওঁ চিনি সেইটো মানে ধৰা পৰে, চিনি পায় বুলি কৈছে। আৰু চিকি চিকি খাই হৈ গ'ল, আৰু এফালে ৱেলসন ভাই আমাক বহুত হেল্প কৰিছে, একদম মানে বহুত কষ্ট কৰি পেলাই ইয়াতে লৈ আহিছোঁ য'ত আহিছোঁ। আৰু এটা কথা এইখিনিতে মোৰ ক'বলৈ মন গৈছে, ৱেলসন ভাই লগ পাই যেতিয়া মানে অভিনীলৰ ঘটনাটো ঘটিছিলে সেই মুহূৰ্তত বহুত মানুহে কাৰ্বি মানুহক গালি দিছিলে, কিন্তু এতিয়া মই এই প্ৰসংগতে কওঁ, ৱেলসন ভাইৰ লগত আজি মই চিনাকি, কিন্তু মানে তেওঁ যিখিনি হেল্প কৰিছে একে উশাহে এটা ঘটনাতে মানুহক বেয়া বুলি ক'ব নোৱাৰি, হয়নে নহয়? গতিকে ভাল বেয়া সকলোতে আছে, ভাল বেয়া মানুহ সকলোতে আছে, গতিকে আজি এজনে মোক যিমান সহায় কৰিছে আপুনিও তেনেকুৱা মানুহ বহুত পাব কাৰ্বিআংলঙত। আমি এতিয়া মেইন ৰাস্তাটো পাইছোঁগৈ, এইটো চিধা চিধি এইটো হামৰেণলৈ যায়গৈ, আমি এতিয়া উভতি দিম আৰু। এতিয়া বেছি টাইম নালাগিব আৰু, কাৰণ আমি যিহেতু এতিয়া ডাউনত গৈ থাকিম, গতিকে টাইমটো অলপমান কম লাগিব, নামিয়ে গৈ থাকিম এতিয়া বহুত দূৰ। পাহাৰৰ পৰা যেতিয়া উভতি থাকোঁ, পাহাৰৰ বুকুৰ পৰা, মনটো খুব বেছি বেয়া লাগে। তাৰমানে বেয়া লাগে মানে কি, এনেকুৱা এটা কিবা এটা কি আহে যেন কিবা এটা আত্মাৰ কিবা সম্বন্ধ আছিল নেকি, যেন পাহাৰটোৰ লগত কিবা এটা, পাহাৰ বুলিয়ে নহয় মানে প্ৰকৃতিৰ মাজত আহিলে তেনেকুৱা এটা ফিল হয়। মোৰে নহয়, প্ৰাঞ্জলক সুধিলোঁ, প্ৰাঞ্জলেও সেইটো কৈছে, মানে যেন কিবা এটা আমাৰ কিবা কিবা এটা এৰি থৈ গৈছোঁ, খুব দুখ দুখ লাগে। আহি যেতিয়া আহি পাওঁ তেতিয়া বহুত ভাল লাগে, আৰু যেতিয়া উভতো মানে মনটো কিবা এটা দুখ লাগে। বনাইছে দেই, আমি আহি পাইছোঁ মাধৱপুৰৰ থান, পটককৈ সেৱা এটা কৰি যাওঁ, এফালে এফালে সেৱা এটা কৰোঁ। এয়া হ'ল মাধৱ মূৰ্তি, ইয়াতে সেৱা এটা কৰিলোঁ। আৰু এইবাৰ আহিলোঁ ইয়াতে থকা শিৱ মন্দিৰলৈ, আৰু ওপৰৰ পৰা গোটেই পৰিৱেশটো চাওক কিমান বেছি ভাল লাগে, পৰিৱেশটো মানে খুব বেছি ধুনীয়া। আৰু এয়া মূল নামঘৰ ভাগ মাধৱ মন্দিৰৰ, মাধৱপুৰা থানৰ। সি ওলমিছে চাগে, সি আৰামত ওলমিছে ন, বাঁহডালত গোটেই ভৰ ভৰ ধৰি দিছে। আহিলোঁ মাধৱপুৰা থানলৈ, মানে এইফালে আহিলে ইয়াতে সেৱা এটা কৰোঁৱেই, আৰু খুব ভাল লাগে পৰিৱেশটো, গোটেই পৰিৱেশটো। আপোনালোকে কেতিয়াবা আহিলে আহিব পাৰে। আহি পালোঁ ঘৰ, বহুত দূৰ ঘূৰি পকি, ক'ৰ পৰা আহি পেলাই ক'ৰ পালোঁ সেনেকুৱা নিচিনা লাগিছে। হয়তো ভিডিঅ'টো চাগে দীঘলীয়া হ'ল, মই একো আইডিয়া কৰিব পৰা নাই কিমান দীঘল হ'ল, ভিডিঅ' কৰি গৈ আছোঁ, এডিটিং কৰিলেহে গম পাম কিমান দীঘলীয়া হ'ব। গতিকে বাৰু যি কি নহওক, মোৰ জাৰ্ণিটো কৰি ভাল লাগিলে, আপোনালোকৰ ভিডিঅ'বোৰ কেনেকুৱা লাগিলে জনাব, আৰু আশীৰ্বাদ কৰিব যাতে ভাল ভাল ভিডিঅ' আপোনালোকলৈ আগবাঢ়াব পাৰোঁ। ধন্যবাদ।